এয়া হৈছে গোটেইখিনি ধান পচা ধান, এয়া চপৰা চপৰাকৈ পচি গ'ল। আৰু বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ অন্য টিভিটোলৈ। কালি ধান কুটাবলৈ ধান উলিয়াইছিলোঁ ভঁৰালটোৰ পৰা, এই ভঁৰালটোৰ পৰা ধান উলিয়াইছিলোঁ, তেতিয়া গম পালোঁ মানে তলত এচাম গোটেই চামটোকে ভঁৰালটোত এনেধৰণে মানে পচি আছে। আজি সেইকাৰণে আজি গোটেই ধানখিনি বস্তাত পেকিং কৰি কৰা হ'ল, আৰু এতিয়া বেয়া ধানবোৰ উলিয়াই থকা আছে ভিতৰত, মানুহজনী ভয় আছে বস্তাত সেইধৰণে, আৰু এনেয়া মানে হাঁহে খাব নোৱাৰাকৈ একেবাৰে গোটেইখিনি পচি গ'ল। আৰু কিয় পচিলে মই আপোনালোকক কৈ আছোঁ, ইয়াত এখন দেউতাই পাল পাৰি দিছিলে গোটেই ভঁৰালটোত, মানে গান্ধৈখন পচা দেখি মানে এখন পাল পাৰি দিছিলে, আৰু পাল পাৰি দিয়াৰ পিছত মানে গোটেই তলৰ পিনৰ পৰা ঘামি পিনে পালখনত সেই ধানখিনিত মানে লাগি লাগি এনেধৰণে ধানখিনি গোটেইখিনি গজি গ'ল, আৰু গজি যোৱাৰ পিছত মানে তলত মানে এবেগেলমানকৈ গোটেই ভঁৰালটোতে মানে গজি হেৰি কোলা হৈ গ'ল। আৰু এতিয়া ভাল ভাল ধানখিনি কুটাবৰ কাৰণে খাবৰ কাৰণে মানে বস্তাত ভৰালোঁ, আৰু বেয়াখিনি এতিয়া উলিয়াই আছে, আৰু ভিতৰত মানুহজনী সোমাই আছে, কাম কৰি আছে, আৰু সেই হাঁচি শুনি আছে, আৰু যিখিনি মানে হাঁহে খাব পাৰিব সেইখিনি অলপ বস্তাত ভৰাইছোঁ, বস্তাত ভৰাই পিনে থৈছোঁ হাঁহে খাব পৰাকৈ, আকৌ হাঁহে খাব নোৱাৰাখিনি মানে এনেধৰণে ইয়াতে থৈ পিনে এতিয়া হেৰি ইয়াত কচু আছে, সেই কচু গছত দি দিম। আৰু আপোনালোকৰো যদি এনেধৰণে কোনোবাই পাল পাৰি থৈছে সোনকালে চেক কৰক, এই গজিছে নাই, যদি নাই গজাটো বাচিছে। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ, যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক এটা কৰিব, আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিলোঁ।